নমস্কাৰ, মই অতনু ভূঞা, আপোনালোকে চাই আছে ডি ৱাই 365ৰ বিশেষ অনুষ্ঠান স্পষ্টবাক। উৰুকাৰ নিশা গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এক ভয়ানক ঘটনা সংঘটিত হৈছিল। এখন ইনোভা গাড়ী খুন্দাত ভূপিন্দৰ সিং নামৰ এজন যুৱকৰ মৃত্যু হৈছিল। দুৰ্ঘটনা বিভিন্ন সময়ত সংঘটিত হয়, বিভিন্ন সময়ত দুৰ্ঘটনাৰ মানুহৰ মৃত্যু ঘটে। সেইটো ডাঙৰ ঘটনা নহয়, কিন্তু এইটো দুৰ্ঘটনা নাছিল, এইটো এটা হত্যাকাণ্ড আছিল। হত্যাকাণ্ড এইবাবেই কৈছোঁ যে ভূপিন্দৰ সিঙক ভুলতে গাড়ীয়ে খুন্দিয়াই নাছিল, পৰিকল্পিতভাৱে খুন্দিয়াই দিয়া হৈছিল। উৰুকাৰ নিশা জাম, ট্ৰেফিক জামৰ সৃষ্টি হৈছিল, গাড়ীখন সন্মুখত বাধাৰ সৃষ্টি হৈছিল। সেই সময়ত ভূপিন্দৰ সিঙৰ লগত তৰ্ক বিতৰ্ক হৈছিল। তেনেদৰে গাড়ীখনৰ ইনোভা চালকে তেওঁ শৰীৰৰ পৰা গাড়ীখন চলাই লৈ গুচি গৈছিল। আৰু সেই সময়ত কথা ওলাইছিলে গাড়ীখনৰ ভিতৰত দুগৰাকী যুৱতী আছিল। ইতিমধ্যে গাড়ীখনৰ চালকক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। গাড়ীখনৰ চালকৰ ভাষ্য যি কৈছে সেই ভাষ্য আৰক্ষীয়ে অৱগত কৰিছে, কিন্তু কোন সেই যুৱতী, সেই যুৱতী এতিয়াও জানিব পৰা নাই। এই সমগ্ৰ বিষয়বস্তুটো আমি আলোচনা কৰিম। আজি অনুষ্ঠান ওলাব চেষ্টা কৰিম যে প্ৰকৃততে কোন আছিল সেই দুই যুৱতী। এই সমগ্ৰ বিষয়বস্তুৰ ওপৰত চৰ্চা কৰিবলৈ ষ্টুডিঅ'ত কেইবাজনো অতিথি আছে। ভূপিন্দৰ সিঙৰ ভগ্নী পায়েল উশ্যাম গোস্বামী আমাৰ লগত আছে, লগতে ৰাতুল গোস্বামী, আমাৰ লগত তেওঁলোকৰ পৰিয়ালৰ ৰাজীৱ দত্ত, আৰু তেওঁলোকৰ পৰিয়ালৰ সৈতে ওতঃপ্ৰোত সম্পৰ্ক থকা আপোনালোক সকলোৱে পৰিচিত ডক্টৰ নবনীল বৰুৱা আমাৰ লগত আছে। আমি আটাইকেইজনক স্বাগতম জনাইছোঁ। যে মই প্ৰথমতে ৰাতুল গোস্বামীৰ ওচৰলৈ যাব বিচাৰিছোঁ, যে গোস্বামী ডাঙৰীয়া, যে এইটো সমগ্ৰ ঘটনাৰ সৈতে দুগৰাকী যুৱতী ইনোভাখনত আছিল বুলি কৈছে, ইনোভাৰ গাড়ী চালকক গ্ৰেপ্তাৰ কৰা হৈছে, ইনোভাৰ গাড়ী চালকে বাৰে কৈছে যে তেওঁ গাড়ীখন লৈ গৈছিল মালিকৰ, যিহেতু মালিকৰ ঘৰত পৰা তেওঁ গাড়ীখন লৈ আহিছিল নিজৰ ঘৰলৈ, আহোঁতে খুৰাকৰ ঘৰতে কাৰোবাৰ ঘৰতে উৰুকাৰ ভোজ খাইছিল, ঘৰলৈ আহি থকা পাছত গাড়ীখন তেওঁৰ ঘৰতে ৰখা কথা আছিল। GNRC নে দিছপুৰত ওচৰত দুচৰ দুগৰাকী যুৱতীয়ে তেওঁ লিপ বিচাৰে, সেই দুই যুৱতীক লৈ আহিছিল, আহোঁতে বাটত এই দুৰ্ঘটনাটো বা এই ঘটনাটো সংঘটিত হয় সেইবুলি তেওঁ কৈছিল। আৰু সেই দুই যুৱতীক তেওঁ বাটত লিপ দিছিল, কোন সেই দুই যুৱতী তেওঁ চিনি নাপাওঁ বুলি কৈছে। কিন্তু আপোনালোকে কৈছে সেই দুই যুৱতীৰ সৈতে আৰক্ষীৰ শীৰ্ষ বিষয়াৰ সম্পৰ্ক আছে বাবেই এই পৰ্যন্ত আৰক্ষীয়ে সেই কোন দুই যুৱতী তদন্ত কৰিব বিচৰা নাই। কিয় আপোনালোকে এই সন্দেহ কৰিছে? প্ৰথম কথাটো হ'ল, আমাক আই উইটনেছে যিটো কথা কৈছে যে ছোৱালী দুজনী লগত আছিলে, ছোৱালীজনী গাড়ীখনত প্ৰথম ছিটত বহি থকা ছোৱালীজনীয়ে ভৰি দুখন ছিটৰ ওপৰত উঠাই বহি আছিলে, তেতিয়াহ'লে তেওঁ কোনো লিফ্ট বিচৰা ছোৱালী হ'বই নোৱাৰে। ড্ৰাইভাৰৰ অতি জান মানে চিনা জনা ছোৱালীয়ে হ'ব এজন হয়। আৰু তাৰপাছত আমি যিখিনি আমাৰ নিজাবীয়াকৈ অনুসন্ধান কৰিছোঁ তাত আমি গম পাইছোঁ, আমাৰ চ'ৰ্চৰ পৰা আমি গম পাইছোঁ যে প্ৰথম দিনা এক্সিডেণ্ট হোৱাৰ পাছত গাড়ীখন এজন পুলিচ বিষয়াৰ ঘৰলৈ লৈ গৈছিলে গাড়ীৰ মালিকে, আৰু ড্ৰাইভাৰে তেওঁক লগে লগে কথাটো অৱগত কৰিছিলে এক্সিডেণ্টৰ কথাটো। তাৰপাছত এজন পুলিচ বিষয়াৰ ঘৰত লৈ গৈছে, লৈ গৈ তাৰ কথা পাতি পেলাই গাড়ীখন মালিকৰ ঘৰত লৈ গৈছে, তাৰ পাছতহে মানে ল'ৰাজন যিজন ড্ৰাইভাৰ তেওঁ নিজৰ ঘৰলৈ গৈছে। অৰ্থাৎ আপোনালোকৰ যি উইটনেছ প্ৰত্যক্ষদৰ্শী, সেই প্ৰত্যক্ষদৰ্শী, সেই প্ৰত্যক্ষদৰ্শী কেৱল আপোনালোকৰ ওচৰত আহিছেনে সেই প্ৰত্যক্ষদৰ্শী আৰক্ষীৰ ওচৰতো ষ্টেটমেণ্ট দিছে? নহয়, আমি যেতিয়া প্ৰথম যেতিয়া মই FIR লঞ্চ কৰিব থানাত গৈছিলোঁ, মই দুইজনক লগত লৈ গৈছোঁ, আই উইটনেছজনক হয়, আৰু তেওঁলোকে আমাৰ আগত কথাখিনি কৈছে পুলিচক, সেইখিনি কথা ইনফেক্ট কালি আপোনালোকৰ চেনেলৰ যোগেদিও সেইখিনি কথা তেওঁলোকে কৈছে, যিখিনি কথা এতিয়া পুলিচে সেই কথাখিনি কিমান ছিৰিয়াছলি লৈছে সেইটো আমি নাজানো। তেওঁলোকে কি বুলি কৈছে, গাড়ীৰ প্ৰথম ছিটত এগৰাকী যুৱতী বহিছিল, পিছৰ ছিটত এগৰাকী যুৱতী বহিছিল, আৰু কি অৱস্থাত ভূপেন্দৰ সিঙক গাৰ ওপৰে গাড়ীখন যাবলগীয়া হ'ল, সেইসকলে ব্যাখ্যা কৰিব নেকি কি হৈছিল বুলি তেওঁলোকে কৈছে? যেতিয়া এটা ট্ৰেফিক জাম হৈ আছিলে নিশা আপোনাৰ প্ৰায় 12:40 বজাত ভূপেন্দ্ৰ সিং মোৰ ঘৰৰ পৰা ওলাই গৈছিলে, আৰু সেই সময়ত আপোনাৰ তেওঁ গৈ দেখিলে যে এখন ইন'ভা তাত আছে, আৰু কোনখিনি জয়নগৰ, কোনখিনি একদম জয়নগৰ চাৰিআলিত হয়, কাৰণ 6 মাইলৰ ফালৰ ৰাস্তাটো তেতিয়া ওৱান ৱে হৈ আছিলে। তো সেইফালৰ পৰা আপোনাৰ আই উইটনেছে আমাক যিটো কথা কৈছে যে 6খন বা 7খন আপোনাৰ ট্ৰাক আহি আছিলে, 18 চকাৰ গাড়ী, তাত আপোনাৰ ৰড লোড কৰি গাড়ীবোৰ আহি আছিলে, আৰু ইন'ভাৰ চালকজনে গৈ পেলাই তাতে গৈ পেলাই হেৰিৰ আগত এখন ৰখাই দিছে গাড়ীখন গৈ পেলাই। চ' তেনেকুৱাতে কিবা বাক বিবৰণ এটা হৈছে তেওঁলোকৰ মাজত, ভূপিন্দৰ সিঙে সেইটো দেখি পেলাই তেওঁ আপোনাৰ ৰেষ্টুৰেণ্ট এখন আছে তাতে ডালিমা বুলি, তাৰ ফ্ৰণ্টত বাইকখন পাৰ্ক কৰি পেলাই ঘূৰি আহি পেলাই এওঁলোকৰ লগত কিবা কথা পাতিছে, মানে গাড়ী চালকৰ লগত, সেই তাৰপাছতে কাজিয়াৰ সূত্ৰপাত হয়, আৰু সেইখিনি সময়তে আয়ুত্নজন গৈ পেলাই তাত মানে উপস্থিত হৈছে, আৰু তেওঁলোকে এওঁক চিনি পায় কাৰণে আহি পেলাই বাইকখন তাতে হেৰি কৰি এওঁৰ ওচৰত আহি সুধিছে যে দাদা কি হৈছে কথাটো। তেতিয়া দেখিছে যে গাড়ীৰ ভিতৰত যি দুজনী ছোৱালী আছে তেওঁলোকে কিন্তু সুৰাসক্ত অৱস্থাত আছিলে, তেওঁলোকে মানে অসভ্য হেৰি কৰি পেলাই ইয়াৰ লগত কাজিয়া কৰিছে, কথা কৈ পেলাই স্লেং ৱৰ্ড ইউজ কৰি পেলাই, সেইখিনি সময়তে কাজিয়াখিনি চলি আছে, আৰু তাৰপাছত তেওঁলোকে কৈছে অলপ হেৰি কৰাৰ পাছত সি গাড়ীখন বেক কৰি দিয়ে ড্ৰাইভাৰটোৱে,
হেৰিখন বেক কৰি দিয়ে, গাড়ীখন বেক কৰি দিয়ে। যেতিয়া সব মানে ট্ৰাক ওলাই যায়, ওচৰত থকা যিখিনি গাড়ী আছিলে গোটেই হেৰিখিনি ওলাই যোৱাৰ পাছত, গাড়ীখিনি ওলাই যোৱাৰ পাছত তেতিয়া ছোৱালীজনীয়ে ইয়াক কৈছে, চালকক কৈছে যে ইয়াক উৰাই দিয়ে, আজি বেছি হৈছে ইয়াৰ। তেতিয়া চালকজনে গাড়ীখন আগবঢ়াই লৈ যাওঁতে ছোৱালীজনীয়ে আয়ুটনেছৰ মতে নিজে ষ্ট্ৰেৰিংডাল কাটি পেলাই ভূপিন্দৰ সিঙক গাড়ীৰ তলত মানে সোমোৱাই চোঁচৰাই লৈ গৈছে। কোন সেই দুই যুৱতী, দুই ধৰণৰ তাৎপৰ্যপূৰ্ণ কথা যে এইখিনি কথাত ড্ৰাইভাৰে যি আৰক্ষীৰ ওচৰত ষ্টেটমেণ্ট দিছে বুলি আৰক্ষীয়ে কৈছে, কৈছে দুজনী অচিনাকি ছোৱালীক গাড়ীত লিফ্ট দিছিল আৰু লিফ্ট দি নমাই থৈ গৈছিল। কিন্তু উইটনেছে কৈছে যে গাড়ীখনত প্ৰথম ছিটত বহি গৈছিল, অৰ্থাৎ প্ৰথম ছিটত যদি বহি গৈছিল তেওঁ নিশ্চয় লিফ্ট দিয়া ছোৱালী হ'ব নোৱাৰে। ভূপিন্দৰ সিঙৰ ভগ্নী আমাৰ লগত আছে পায়েল গোস্বামী, যে আপুনি কি কয়, আপুনি কিভাৱে এই সমগ্ৰ ঘটনাটো সংকালত যি কৈছে এতিয়া সেইটোৱে একজেক্টলি হৈছিলে একৰ্ডিং টু উইটনেছেছ। উইটনেছো আমাক সেইটোৱে কৈ আছে, আজিলৈকে সেইটো কৈ আছে। আৰু ড্ৰাইভাৰে মিছা কৈছে যে গাড়ীৰ পৰা নামিছিলে, তাক কোনোবাই মাৰিছিলে, সেইটো একো হোৱা নাছিলে। একৰ্ডিং টু উইটনেছেছ ই গাড়ীৰ পৰা তলত নামাই নাছিলে। আৰু ছোৱালী দুজনী ৱাজ দে ৱেৰ ড্ৰাংক। আৰু আজিকালি কোন ছোৱালীয়ে লিফ্ট খোজে 12:30 উবেৰ অলা হোৱাৰ পাছত কোন ছোৱালীয়ে লিফ্ট খোজে, সেইটো একদম মিছা কথা কৈছে। আৰু গাড়ীৰ অনাৰৰ চিনাকি হয় ছোৱালী দুজনী, আৰু সেইকাৰণে গাড়ীৰ অনাৰ ইমান দেৰিকৈ ওলাই আহিছে। কোন আজি মানে এটা এডুকেটেড মানুহ কি নিউজ পেপাৰ আৰু টিভি নোচোৱাকৈ আছে নেকি ইমান দিন? তেওঁ ইমান দিনৰ পিছত গম পালে যে ইন'ভা এইটো ঘটনা হৈছে, ভূপিন্দৰ সিং গিগৰ এইটো ঘটনাই 8 দিনৰ পিছত 15 দিনৰ পিছত গম পাইছে, এইটো মিছা কথা কৈছে। ঠিক এইখিনি হয় দৰ্শকৰ গেটতে জনা যে এই ঘটনাটো সংঘটিত হোৱাৰ পিছত কোনখন ইন'ভা গাড়ী, সেই ইন'ভা গাড়ীখন বিচাৰি পোৱা নাছিল। অৱশেষত আৰক্ষীলৈ খবৰ আহে যে এটা ফ্লেটৰ তলত এখন ইন'ভা আছিল, যিখন ইন'ভা খুন্দা খোৱা যেন লাগিছিল। আৰু তেতিয়া আৰক্ষীয়ে গৈ পেলাই সেই ফ্লেটৰ গৰাকীৰ পৰা ইন'ভাখন উদ্ধাৰ কৰে। তেতিয়া ফ্লেটৰ গৰাকীয়ে কয় যে উৰুকাৰ নিশা তেওঁৰ ঘৰত নামাৰ পিছত ড্ৰাইভাৰটো ঘৰলৈ যাব বিচাৰিছিল, আৰু ড্ৰাইভাৰ যাবলৈ বাছ নাছিল। সেই ড্ৰাইভাৰটোক তেওঁ কৈছে মোৰ গাড়ীখনকে তই লৈ যা আৰু ৰাতি তোৰ ঘৰতে ৰাখিবি। সাধাৰণতে বোলে ড্ৰাইভাৰটোৱে এনেদৰে ৰাখে। আৰু ড্ৰাইভাৰটোৱে গাড়ীখন লৈ গৈছিল, লৈ খুৰাক নে মোমায়েকৰ ঘৰত ভাত খাইছিল। ভাত খাই ৰাতি আহি থাকোঁতে বাটত দুজনী ছোৱালীক লিফ্ট দিছিল, লিফ্ট দিওঁতে সেই এক্সিডেণ্টটো সংঘটিত হয়। আৰু ছোৱালী দুজনী কোন তেওঁলোকে জানিব পৰা নাই। কিন্তু ইয়াৰ বিপৰীতে ভূপিন্দৰ সিঙৰ পৰিয়ালে দাবী কৰা মতে খুব ভাল যুক্তি দিছে যে উৰুকাৰ নিশা ৰাতি 12:30 বজাত কোন ছোৱালীয়ে এখন ইন'ভা গাড়ীত অকলশৰে যোৱা মানুহ এজনৰ পৰা লিফ্ট বিচাৰিব? এখন গাড়ীত যদি কোনোবা পৰিয়াল সৈতে আমি গৈ আছিলোঁ, তেনে অৱস্থাত এজনী ছোৱালীয়ে, অসহায় ছোৱালীয়ে লিফ্ট বিচাৰিব পাৰে? ভূপিন্দৰ সিঙৰ হত্যাকাণ্ডৰ সংক্ৰান্তত, এই হত্যাকাণ্ডৰ সংক্ৰান্তত ইন'ভা গাড়ীখনৰ চালকজনক আটক কৰা হ'ল, বহুদিনৰ পিছত আটক কৰা হ'ল তাকো ইন'ভা গাড়ীখনৰ মালিকৰ ভাষ্যৰ ভিত্তিত। মালিকে গাড়ীখন দুৰ্ঘটনাগ্ৰস্ত হৈছিল বুলি কৈছে, আৰু চালকে যিখিনি কথা ক'লে সেই কথাখিনি অলপ পূৰ্ব পৰিকল্পিত যেন লাগিছে। আৰু দ্বিতীয়তে চালকে কৈছিল যে দুজনী ছোৱালীক গাড়ীত লিফ্ট দিছিল, কোন সেই ছোৱালী দুজনী নাজানে। কিন্তু পৰিয়ালে দাবী কৰিছিল যে লিফ্ট দিয়া ছোৱালী যদি হয়, এজনী ছোৱালী আগত বহিছিল, এজনী পিছত বহিছিল। আৰু ভূপিন্দৰ সিঙক যেতিয়া গাড়ীখনে খুন্দিয়াইছিল, সেই সময়ত ঘটনাস্থলীত উপস্থিত থকা প্ৰত্যক্ষদৰ্শীয়ে জানিবলৈ দিয়া মতে ছোৱালীজনী অসমীয়াতে কথা পাতিছিল, অলপ দেখিবলৈ ট্ৰাইবেল লোক আছিল, অলপ জনজাতীয় লোক আছিল। আৰু গাড়ীৰ প্ৰথম ছিটত বহি থকা ছোৱালীজনী ষ্টিয়াৰিং নিজে লৈ যে ভূপিন্দৰ গাৰ পৰা গাড়ীখন চলাই লৈ গুচি গৈছিল। এতিয়া প্ৰশ্ন হৈছে যে সেই ৰহস্যময় যুৱতী দুগৰাকীক আৰক্ষীয়ে ধৰিব পৰা নাই কিয়, যে আৰক্ষীৰ সৈতে কিবা গোপন বুজাবুজি আছে নেকি? আমি আলোচনা কৰিছোঁ কোন সেই যুৱতী। আমাৰ তাত প্ৰয়াত ভূপিন্দৰ সিঙৰ পৰিয়ালে আটাইকেইজন সদস্য উপস্থিত আছে। তেওঁৰ এগৰাকী বন্ধু ৰাজীৱ দত্ত আমাৰ লগত আছে। যে ৰাজীৱ দত্ত, আইউটনেছ যিকেইজন ওলাইছে আপোনালোকে, যে 3 আইউটনেছ আছিল ৰাতুল গোস্বামীৰ সৈতে, তেওঁলোকে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিব গৈছিল, সেই আইউটনেছ 3 ষ্টেটমেণ্ট ইতিমধ্যে পুলিচে লৈছে নে নাই, বা তেওঁলোকক সোধপোছ কৰিছে নে নাই? সবচে আচৰিত ধৰণৰ কথা বা দুখ লগা কথাটো এইটো হ'ল যে তেওঁলোকক মতাটো হৈছিলে আপোনাৰ পুলিচ ষ্টেচনলৈকে, কিন্তু তেওঁলোকৰ পৰা কোনো ধৰণৰ ৰিটেন ষ্টেটমেণ্ট লোৱা হোৱা নাই। এইটো হ'ল 1 কথা। 2 কথাটো হ'ল যে পৰিয়ালবৰ্গৰ লগত, যেনেকৈ ৰাতুল গোস্বামীয়ে ধৰক আপোনাৰ FIR তাতে লঞ্চ কৰিব গৈছিলে, ৰাতুল গোস্বামীৰ লগত কোনো ধৰণৰ কোঅৰ্ডিনেশ্যন পুলিচে কৰা নাই যে এনেকুৱা হৈছে আপুনি আহক। এটা কথা কওকচোন, চাৰ্জশ্বীট এখন যেতিয়া দাখিল কৰে, প্ৰত্যেকজন মানুহৰ কথাখিনি শুনি ফেলে দাখিল কৰা হয়। আৰু এইটো কেনেকুৱা ধৰণৰ চাৰ্জশ্বীট, যোৱাকালিতো ডেট হৈ গ'ল, 5 পুলিচ ৰিমাণ্ডত যোনটো আছিলে, পুলিচ ৰিমাণ্ডততো হৈ গ'ল তেওঁলোকৰ টাইম, চাগে জেলতো গ'ল চাগে এতিয়া। কিন্তু কথাটো হ'ল তেওঁলোকে, আমাৰ খুবেই সন্দেহ হয় যে ইয়াতে খুব শীৰ্ষ বিষয়া, সন্দেহ নহয় আমি বহুতে চিয়'ৰ হয়, আৰু
যদি তেওঁলোকে যদি বস্তুটো নকৰে, যদি পুলিচে যদি কামটো নকৰে, তেনেহ'লে আমি এজ এ পাব্লিক আমি বস্তুটো বিচাৰি ওলাম। বাছিটো যাব নোৱাৰে, যোনে নহওক কিয় কেতিয়াও বাছি যাব নোৱাৰে। আমি বিচাৰি ওলাম যে সেইজন কোন হয়। আমি বহুতখিনি তথ্য পাইছোঁ, খালি আমি এইটোৱে বিচাৰোঁ যে তেওঁলোকে নিজকে বচাবৰ কাৰণে কামটো কৰে যাতে। কাৰণ কালি পৰহি যোনখিনি শীৰ্ষ বিষয়াই বচাবৰ কাৰণে চেষ্টা কৰি আছে, তেওঁলোকৰ যেতিয়া এগেইনষ্টত যেতিয়া আমি গোটেইখিনি তথ্য পাই যাম, তেওঁলোকক কোনে বচাব? অৰ্থাৎ আপুনি ক'ব যে আৰক্ষীৰ এটা চক্ৰ এই সমগ্ৰ বিষয়টোত বচাবলৈ চেষ্টা কৰি আছে। ডেফিনেটলি ডেফিনেটলি, কাৰণ চাওক সেই পাঁচদিন হৈ গ'ল, ইণ্টিগ্ৰেশ্যনৰ নামত কি কৰিলে আমি নাজানো, কি তথ্য পালে আমি নাজানো। তেওঁলোকে চেষ্টা কৰিছে পুৰা মাৰ্ডাৰ কেছটো এটা এক্সিডেণ্ট কেছ দিবৰ কাৰণে। এক্সিডেণ্ট কেছ হ'লে কি হ'ব, তিনিমাহমানত জেইল হ'ব, কোনোবাই বেইল কৰি ওলাই লৈ আহিব, তেওঁ ওলাই যাব। পাব্লিকটো আছে, পাব্লিক মূৰ্খ নহয়, আৰু আমি কোনো মূৰ্খ নহয়, আমি কোনো এনেকুৱা অবুজ মানুহ নহয়, আমিও বুজি পাওঁ কি হৈ আছে। এতিয়া মোমেণ্ট এইটো এক্সিডেণ্ট কেছ তেওঁলোকে এইটো প্ৰুফ কৰিব পাৰে, কেছ চল্ভ, তিনিমাহত তেওঁ ওলাই আহিলে আৰু নিজৰ আৰামছে তেওঁ চলি গ'ল। কিন্তু এই দুই যুৱতী যাৰ সাহসত সেই ড্ৰাইভাৰজনে এই কামটো কৰিছিলে, সেই দুই যুৱতীহে আচলতে কালপিট হয়। সেই দুই যুৱতীয়ে ভূপিন্দৰ সিং গাঁৱৰ পৰা গাড়ীখন লৈ যাবলৈ বাৰে বাৰে কৈছিল নেকি? হয়, আমাৰ আই উইটনেছে যোনটো চাওক ইমান দেৰি আজি এতিয়ালৈকে যিমানখিনি আই উইটনেছে কোৱা কথা আমি যোনখিনি মিডিয়াৰ মাধ্যমেৰে চবকে জনাইছোঁ, সেইখিনিটো পূৰা দেখ দেখকৈ পূৰা মানে পইণ্ট টু পইণ্ট প্ৰুফ হৈ গৈছে। গাড়ীখন সেয়া হয়, বগা ইন'ভা হয়, A01 হয়, এটা ল'ৰা দুজনী ছোৱালী হয়, আৰু আপুনি মন কৰিব ল'ৰাজনেও এবাৰো কোৱা নাই যে ছোৱালী দুজনী নাছিলে বুলি। ছোৱালী ল'ৰাটো এইটোৱে কৈছে ছোৱালী দুজনী আছিলে, কিয় তেওঁ লিভ দিছিলে। আৰে লিভ দিয়া ছোৱালীয়ে কেতিয়াবা আপোনাৰ গাড়ী, ছাপ'জিংলি আপুনি মানৱীয়তাৰ খাতিৰত কাৰোবাক লিভ দিছে, লিভ দিয়া ছোৱালীজনীয়ে আপোনাৰ গাড়ীত ভৰি তুলি ছিটত নবহে আনটিলে আনলেছ আপোনাৰ আপোনাক তেওঁ খুব ভালকৈ ঘনিষ্ঠভাৱেৰে চিনি পায় বা আপোনাৰ মালিকক চিনি পায়। ঠিক ঠিক, নমনীল বৰুৱা, যে এই সমগ্ৰ ঘটনাটোৰ কিছু তথ্য এনেধৰণৰ কথা ওলাইছে যে মই নাভাবোঁ যে এতিয়া আৰক্ষীয়ে যদি ইচ্ছা কৰিলে কেছটো ধৰিব বৰ ডাঙৰ ঘটনা হ'ব, যে ঘটনাৰ লগে লগে গাড়ী চালকজন পলাতক অৱস্থা আছিল। গাড়ী চালকজন কেইদিনৰ পিছত পাইছিল গোস্বামী? এই 15 দিনৰ ভিতৰত গাড়ী চালকজনে সম্পূৰ্ণ পৰিকল্পনা কৰিব পাৰে, বিভিন্নজনৰ কথা পাতিব পাৰে, মালিকৰ লগত কথা পাতিব পাৰে যে কি ধৰণে কথা ক'লে তেওঁ, কি ধৰণে তেওঁ ষ্টেটমেণ্ট দিলে কেছটো শিথিল হৈ যাব বা ভৱিষ্যতে তেওঁ ওলাই আহিব পাৰিব, অকল এটা দুৰ্ঘটনাৰ কেছ বা গোচৰ বুলি তেওঁ প্ৰতিপন্ন কৰিব পাৰিব। এই 15 দিনত আৰক্ষী ড্ৰাইভাৰজনে কি কি কৰিছিল, কাৰ কাৰ লগত কথা পাতিছিল, ফোন ট্ৰেকিং কৰিলে বা ফোনৰ ৰেকৰ্ড চালে নিশ্চয় পাই যাব, আৰক্ষীয়ে সেইটো কৰা নাই কিয়? গোটেই ঘটনাৰ আজি স্বাভাৱিক এটা পৰিয়ালৰ মানুহ আৱেগিক হ'লেও আমি যিবিলাকে দেখি আছোঁ বা গোটেই কেছটো ফ'ল' কৰি আছোঁ, আমাৰ কাৰণে এইটো চিন্তাৰ বিষয় হৈ পৰিছে। আৰু গোটেই ঘটনাটোত আৰক্ষীৰ ওপৰত এটা প্ৰশ্নবোধক চিন পৰিয়ালে তুলিছে, আৰু অকল পৰিয়ালে তুলিছে বুলি ক'লে ভুল হ'ব, যথেষ্ট ৰাইজে তুলিছে, কাৰণ ৰাজহুৱাভাৱে তাৰ প্ৰতিবাদ হৈছে, সি মোমবাতি জ্বলাই পেলাই প্ৰতিবাদ হওক বা বিভিন্ন ধৰণৰ প্ৰতিবাদ হৈছে। তেনেস্থলত এইটো এটা যাক পুলিচী ভাষাত হাই প্ৰফাইল কেছ বুলি ক'ব পৰা যায়। তাত যিহেতু আৰক্ষীৰ ভূমিকাত, আৰক্ষীয়ে বেয়া কাম মানে বেয়া কৰিছেনে নাই সেই বিষয়ে মই জাজমেণ্ট দিব পৰাটো এতিয়াও মই ভাবোঁ এতিয়াও সময় হোৱা নহয়, উচিত নহয়, কিন্তু তথাপি এটা সন্দেহ নিশ্চিতভাৱে উত্থাপন হৈছে, আৰু সন্দেহটো মৰিখন কৰাটো আৰক্ষীৰ কিন্তু খুব ডাঙৰ দায়িত্ব। আৰক্ষীৰ ওপৰত ভৰসা যদি মানুহৰ উঠি যায় এখন সভ্য সমাজত, এখন এনেকুৱা যিটো চিভিল ছ'চাইটি বুলি কয়, তাত মানুহ জীয়াই থকাটো টান হৈ যাব। আৰু এইটো ধৰি লওক, এই যে যিটো ঘটনা ঘটিল, ইয়াত যদি সম্পূৰ্ণ ধৰণে যিখিনি কথা কৈছে একেবাৰে কমন চেন্সৰ কথা কৈছে পৰিয়ালে, যে কিয় তেওঁৰ কল লিষ্টখন আজিলৈকে ড্ৰাইভাৰজনৰ চেক কৰা হোৱা নাই, তেওঁ কৈছে যে লিফ্ট দিয়া হৈছিল, লিফ্ট দিয়া মানুহ মই ধৰি লওক লিফ্ট দিলোঁ, লিফ্ট দিলে কোনোবাই মোক এটা এইটো কি কয় আইন বিৰুদ্ধ কাম কৰিব ক'লে মই লিফ্ট দিয়া মানুহৰ আইন বিৰুদ্ধ কামটোত মই সহযোগী হ'ম জানো? কেতিয়াও নিশ্চয় নহয়, মই গাড়ীৰ পৰা গতিয়ে বাহিৰ কৰি দিলোঁ হয় যদি মোক মানুহ মাৰিবলৈ কয়। তেনেস্থলত মানুহজনে যিটো কথা কৈছে তেওঁ চিনি নাপায়, অথচ তেওঁ মানুহজনক খুন্দিয়াই দিছেগৈ, তাৰপাছত ছোৱালীজনীক ষ্টিয়াৰিংডাল চুবলৈ দিছে, ছোৱালীজনীক ভৰি তুলি উঠিবলৈ দিছে, এইবিলাক কিন্তু যথেষ্ট সন্দেহৰ কথা আহি পৰিছে। ৰাতুল গোস্বামী, মই ৰাতুল গোস্বামী ছাৰ, ৰাতুল গোস্বামী, এই দুই যুৱতীক যিটো ড্ৰাইভাৰে ষ্টেটমেণ্ট দিছে তেওঁ কি বুলি কৈছে, ক'ৰ পৰা লিভ বিচাৰিছিল, ক'লৈ যাব বিচাৰিছিল বুলি ড্ৰাইভাৰে ক'ব বিচাৰে? ড্ৰাইভাৰে কৈ আছে তেওঁ এটাৰ পৰা বায়েকৰ ঘৰৰ পৰা ভাত খাই আহিছে, বায়েকৰ ঘৰৰ পৰা ভাত খাই আহি পেলাই তেওঁ বেলতলা তিনিআলি পাৰ হৈ ছোৱালী দুজনীক লগ পাইছে। বেলতলা তিনিআলিৰ পৰা যিখন আপোনাৰ মানে আমাৰ
হেৰি বুলি কয় সাধাৰণতে আপোনালোকে চব্জি বজাৰ বুলি কয়, তাৰপৰা আপোনাৰ যিটো এক্সিডেণ্টৰ স্পট তালৈ আপোনাৰ খুব বেছি কিমান হ'ব, 250 মিটাৰ 300 মিটাৰ। যদি ছোৱালীকেইজনী সেইখিনি সময়ত জি এন আৰ চি যাবলৈ ৰৈ আছিলে তেতিয়াহ'লে তেওঁলোকে ৰাতি 12:30 বজাত ৰাস্তাত ৰৈ থাকিব পৰা যদি সাহস আছিলে তেওঁলোকে খোজকাঢ়ি খোজকাঢ়ি জি এন আৰ চি যাব পৰাও তেওঁলোকৰ সাহস আছিলে, যিটো 0.5 কিলোমিটাৰ বা 600 মিটাৰ দূৰত্ব আপোনাৰ। এইটো একদম মিছা কথা। এতিয়া ড্ৰাইভাৰে কিবা কৈছে নেকি এক্সিডেণ্টৰ পিছত ছোৱালীজনী ক'ত ড্ৰপ কৰিলে, কিবা কৈছে নেকি, এইটো গম পাইছে নেকি? ড্ৰাইভাৰে কোৱা মতে সি লক্ষ্মীনগৰত আছিলে, গাড়ীখন ভৰাইছে আৰু লক্ষ্মীনগৰত সি ছোৱালীকেইজনী এৰি দিছে বুলি কৈছে, গোটেই ৰাতি তাতে বহি আছে বুলি কৈছে। ক'ত? লক্ষ্মীনগৰ তেওঁ বহি আছে, লক্ষ্মীনগৰ গলিৰ ভিতৰত তেওঁ গোটেই ৰাতি বহি আছে, গাড়ীখন ৰখাই দিয়ে, গাড়ীখন ৰখাই দিয়ে আৰু ৰাতিপুৱা তেওঁ গাড়ীখন মালিকক ঘূৰাই দিছে। সেইটো মানে হেৰি ষ্টেটমেণ্ট, ড্ৰাইভাৰৰ ষ্টেটমেণ্ট। এতিয়া মালিকক গাড়ীখন ঘূৰাই দিয়াৰ পিছত এইখিনিতে প্ৰশ্ন হয়, মালিকে গাড়ীখনত আঘাতৰ কথা গম পাইছে বা ড্ৰাইভাৰে তেওঁক নক'বও পাৰে যে মই কালি এক্সিডেণ্ট কৰিলোঁ, মালিকে সেইবিলাক গম যদি পাইছে তেনেহ'লে সেই বিষয়ে মালিকে আৰক্ষীক লগে লগে অৱগত কৰে নাই? কাৰণ গোটেই পেপাৰ পত্ৰই, নিউজ টেলিভিশ্যন চেনেলত দিনে ৰাতি বাতৰি ওলাইছিল, 15 দিন পিছতে কিয় কাৰণে সেই মালিকে তথ্য জনালে মোৰ ঘৰত গাড়ীখন পোৱা গৈছে, এই বিষয়ে কি কয় আপুনি? সেইটোৱে কথা, আমাৰ সূত্ৰৰ মতে আমি যিটো গম পাইছোঁ সেইমতে মালিকৰ লগত ছোৱালীকেইগৰাকীৰ সম্পৰ্ক আছে, অতি ঘনিষ্ঠ সম্পৰ্ক, মালিকৰ ঘৰৰ পৰাই ছোৱালীকেইজনী ওলাই আহিছে সেইদিনা। আচলতে ভাবোঁ এনেকৈ যে যোনটো প্ৰেছাৰ মিডিয়াৰ মাধ্যমেৰে আমাৰ মানে গোটেই পাব্লিকৰ যোনটো প্ৰেছাৰ পৰিলে, সেই প্ৰেছাৰটো সহ্য কৰিব নোৱাৰি, সেই প্ৰেছাৰটো অকণমান কমাবৰ কাৰণে, ডেমেজ কণ্ট্ৰল কৰিবৰ কাৰণে পুলিচে আল্টিমেটলি গাড়ীখন উলিয়াই দিব লগা বাধ্যত হ'ল। এইটো আমাৰ মনৰ ভাৱ, নহ'লে গুৱাহাটী বুলি নহয়, ঘটনাটো হৈছে গুৱাহাটীত, কিন্তু অসমৰ বা নৰ্থ ইষ্টৰ বহুত সংখ্যক মানুহে গোটেই ঘটনাটোৰ ওপৰত জানে, নলেজ আছে। 16 দিন পিছত বা 15 দিন পিছত মালিকে গম পাই পেলাই খবৰটো দিয়াটো, এইটো এটা ভেৰি নৰ্মেল কমন চেন্স কথা এটা, কিয় কেনেকৈ 15 দিন পিছত? আপোনাৰ ড্ৰাইভাৰে কৈছে মালিকক তেওঁ প্ৰথম দিনাই কৈছে গাড়ীখন তেওঁ খুন্দিয়াই আনিছে, কিন্তু মালিকে সেই বিষয়ে ইমান চিৰিয়াছলি লোৱা নাছিলে, মালিকৰ ভাৰ্চন। কিন্তু এজন যেতিয়া তেওঁ আমি জানো তেওঁ মানে হেৰি হয় কি কয় ভাল বিজনেছমেন, তেওঁ নিজৰ 22 লাখ টকীয়া 20 লাখ টকীয়া গাড়ীখনৰ যেতিয়া এক্সিডেণ্ট হোৱাটো গম পায়, অভিয়াছলি তেওঁ ইঞ্চুৰেঞ্চ ক্লেইম কৰিবলৈ যাব, বাতৰি প্ৰকাশ পাইছিল। পায়েল গোস্বামী, এইখিনিতে এটা আৰু এটা প্ৰশ্ন আহিছে যে আপোনালোকেও বাৰে বাৰে অভিযোগ কৰি আছে যে এই সমগ্ৰ গোচৰটোৰ ক্ষেত্ৰত গাড়ী ধোৱালৈকে ঠিকে আছিল, যে গাড়ীখন যেতিয়ালৈকে ধৰিলে তেতিয়া আৰক্ষী তৎপৰতা যথেষ্ট আছিল, ইনোভাখনৰ সন্ধানত দৈনিক আৰক্ষীয়ে বিভিন্ন ভাষ্য আগবঢ়াই আছিল, আৰক্ষীয়ে গাড়ীখন ধোৱাৰ পিছত আৰক্ষী আয়ুক্তই প্ৰেছ কনফাৰেঞ্চ পাতি পেলাই কেনেকৈ ধৰিলে তাৰো ক্ৰেডিট লৈছিল, কিন্তু ড্ৰাইভাৰৰ ষ্টেটমেণ্টৰ পিছৰ পৰা কোন এই ছোৱালীৰ সন্ধানত আৰক্ষীয়ে নিষ্ক্ৰিয়তা অৱলম্বন কৰিলে, সেইটো আপোনালোকে মন কৰিছে? পায়েল গোস্বামী, ড্ৰাইভাৰক যেতিয়া মই নিজেই গৈছিলোঁ, যেতিয়া ড্ৰাইভাৰক পুলিচ ষ্টেচনত লৈ আনিছিলে, যেতিয়া মই গৈছিলোঁ মই নিজেই ড্ৰাইভাৰক সুধিছিলোঁ যে ছোৱালী দুজনী চিনি পোৱা নেকি তুমি, এনেই কুৱেশ্যন এটা সুধিছিলোঁ, ই চিধা নাপাওঁ বুলি কৈছে। যেতিয়া মই কৈছোঁ তুমি যদি ছোৱালীজনীক চিনি নোপোৱা, ছোৱালীজনীয়ে কেনেকৈ ভৰি উঠাই বহি আছিলে আৰু বেকত বহা ছোৱালীজনীয়ে কিবা গুটকা নেকি চামথিং কিবা খাই আছিলে, তেতিয়া ই একো নামাতিলে, ই ছোৱালীজনীক চিনি পায় আৰু বহুত ভালকৈ চিনি পায়, তাক খালি ইনষ্ট্ৰাকশ্যনছ দিয়া আছে যে একো নকবি, একো নক'লে তই বাচি যাবি। আজি 5 দিনৰ আপোনাৰ ইনভেষ্টিগেশ্যনত যদি আপুনি চাব যায়, তাৰে ৰিপৰ্টখিনি যদি আমি পাওঁ বা আপোনালোকে যদি মিডিয়াই যদি পায়, এবাৰ চাবচোন কিখিনি ইনভেষ্টিগেশ্যন আছে। কাৰণ ল'ৰাটোক যেতিয়া জয়ানগৰলৈকে লৈ যোৱা হৈছিলে, তাৰে ফুটেজটো আমি চাই পাই দেখা পাইছোঁ, ল'ৰাটো ইমান কনফিডেণ্ট, সি তাৰ মানে মুখত অলপো দুখ নাই, কোনো ধৰণৰ ৰিমৰ্ছ নাই যে মানে মই এনেকুৱা এটা ঘটনা কৰি দিলোঁ। তেওঁ কৈছে যে গাড়ীৰ আগত কিবা পৰিলে আমি মই গমেই নাপাওঁ, 6 ফুট ওখ ল'ৰা, 6 ফুটৰ ওপৰত ল'ৰা এটাৰ ওপৰেৰে গাড়ী এখন যদি ওলাই যায়, সৰু মেকুৰী এটা হ'লেও মানুহ গম পায়, হা কলগছৰ এটা মাথা এটা পৰি থাকিলেও গাড়ী উপচকা ওপৰেদি গ'লে গম পায়, 6 ফুট ওখ তাতকৈ ওখ ল'ৰা এটাৰ ওপৰেৰে গাড়ীখন চলাই লৈ গৈ পেলাই তেওঁ গমেই নাপালে যে গাড়ী কোন পিন্ধি কি লজিকত কি ভাৱেৰে আজি আমাৰ কমিশনাৰ চাহাবে এই ভাষ্যটো দিলে। তেখেতে দিয়াৰ আগতে নিজেও অকণমান মানে মানে অকণমান যদি চিন্তা কৰি চালে পছন্দ নিমিলে কোনো ফালৰ পৰা, ড্ৰাইভাৰৰ চব মনত আছে, ক'ত ই খুন্দিয়ালে, ক'ত ছোৱালী ড্ৰপ কৰিলে, ক'ত লুকাই আছিলে, কিন্তু 6 ফুটৰ গিগো সিং দেখা নাপালে।
মই কিন্তু লবলৈ পেলাই বাণিজ্যিক বিরতি আমি এই ক্ষেত্রে আরক্ষী আয়ুক্তর হত কথা পাতিবলৈ চেষ্টা করিম। আরক্ষী আয়ুক্ত এই সন্দর্ভত কি কয় যে পরিয়ালে সন্দেহ প্রকাশ করেছে যে এই ঘটনার সঙ্গে আরক্ষী এজন উচ্চ পদস্থ বিষয়া জড়িত আছে, কোন বিষয়া জড়িত আছে, সেই বিষয়ার সঙ্গে এই দুই যুবতীর কি সম্পর্ক সেই বিষয়ে আমি বিতং তথ্য আপনাদের সদরি করিম। কিন্তু লম একটা বাণিজ্যিক বিরতি। আমি আলোচনা করে আছো ভূপিন্দর সিংয়ের হত্যাকাণ্ড সংক্রান্ত, এই একটা হত্যাকাণ্ডের ঘটনা। কিন্তু এই ঘটনাটুক এটা এনে ধরনের রূপ দিবলে চেষ্টা করা হয়েছে যে এই একটা সাধারণ দুর্ঘটনার ঘটনা। সেই সময় ভূপিন্দর সিংয়ের গাড়ি ভূপিন্দর সিংয়ের যখন ইনোভা গাড়িয়ে খুন্দি আইছিল সেই গাড়িখনের চালকজনক ইতিমধ্যে আটক করা হয়েছে। চালকজনে বক্তব্য রাখিছে তেওঁ আহি থকা অবস্থায় দুর্ঘটনা সংঘটিত হয়েছিল আর তেওঁর গাড়িখনত দুজনী ছোৱালী আছিল, সেই প্রত্যক্ষদর্শীয়ে কৈছিল। আর সেই স্বীকার করে কৈছিল যে সেই দুজনী ছোৱালী আসলে বাটত লিফ্ট দিবলৈ আনছিল আর কোন ছোৱালী তেওঁ গম নাপায়। কিন্তু প্রশ্ন হয় আসলে কোন সেই যুবতী আর সেই যুবতী আরক্ষীর সঙ্গে কি সম্পর্ক আছে। এই হত্যাকাণ্ড সংঘটিত হওয়ার প্রায় 15 দিনের পিছত আরক্ষী জেলত পড়ে এই গাড়ি চালকজন। এই 15 দিন পর্যাপ্ত সময় এই গাড়িখনের গড়ী এজন প্রতিষ্ঠিত ব্যক্তি আর এলোকে সন্দেহ প্রকাশ করেছে এই ঘটনার সঙ্গে আন ব্যক্তি জড়িত আছে। এই 15 দিনত অধিবক্তার সঙ্গে আলোচনা করে এনে ধরনের ভাষ্য গাড়ি চালকজনে দিব পারে, যি ভাষ্যই হয়তো আদালতে সহায় করব। আর কার্যত তেনে ধরনের ভাষ্যই দিলে প্রথম কথা হল যে কোন দুই যুবতী সেই কোন দুজনী যুবতী যে গাড়িত আছে সেই কথা প্রত্যক্ষদর্শীয়ে কালি কোর্টত থিয় হয়ে কব যে দেখিছিল। গতিকে লগেলগে গাড়ি চালকে নাই বলে কব নয়, গতিকে কৈছিল যে সচাই গাড়ি দুগৰাকী যুবতী আছিল, কিন্তু লিফ্ট দিছিল, কোর ছোৱালী নাজানে, বাটত নমাই দিছিল, এক নম্বর কথা। দুই নম্বর কথা, এই সাধারণ দুর্ঘটনার ঘটনারূপে পরিগণিত করবলে চেষ্টা চলাব। আর এই ক্ষেত্রে আরক্ষীয় সহায় করেছে নাকি বলে প্রশ্নের সন্দেহ প্রশ্নমূলক চিহ্ন এটা আমার সম্মুখত আছে। আসলে এই একটা হাই প্রোফাইল একটা মার্ডার কেস হয়েছে নাকি বলে সন্দেহ প্রকাশ হয়েছে। দ্বিতীয় কথা, এটা এখন গাড়িত মই ধরে ললো গাড়ি চালকজনের সঙ্গে এই দুই যুবতীর পরিচয় আছিল, যেহেতু উইটনেসে কৈছে, প্রত্যক্ষদর্শীয়ে কৈছে গাড়ি চালকের কাষর সিটত ভরি উঠাই আসনত ভরি উঠাই বহি গৈছিল যুবতীগী, পিছফালেও এগারী যুবতী আছিল, গুটখানে রজনীগন্ধা জাতীয় কিনা বস্তু সেবন করে আছিল আর সুরামত্ত অবস্থা আছিল। এই যুবতীগী ভূপিন্দর সিংয়ের তর্ক বিতর্ক হতে ইয়ার উপরে গাড়িখন চলাই যায় বলে স্টিয়ারিং টানি চলাই গুছি গৈছিল। সাধারণত কার ঘর কার গাড়ি চলাই লই গেলে এনে সাহস মানুষের আহে, হয়তো কোনোবা রাজনীতিবিদর হব লাগবে, হয়তো শীর্ষ আরক্ষী বিষয়ার হব লাগবে, হয়তো দুর্ধর্ষ কোনো মাফিয়ার হব লাগবে, এই তিনটা হব লাগবে। গতিকে এওঁলোকে বারবারে সন্দেহ করেছে কৈছে যে এই ঘটনার সঙ্গে এজন শীর্ষ আরক্ষী বিষয়া জড়িত আছে। লাতুল গোস্বামী, আপনাদের কাক সন্দেহ করেছে, কিয় সন্দেহ করেছে? আমি জানাত তো আরক্ষী বিষয়াই আছে, কারণ আমি আমার যেখানে ইনফরমেশন পাইছো থানা স্ট্রিক্টলি অর্ডার দিয়া আছে 5 দিন সেই স্টিয়া রিমান্ডত থাকবে, তাক যাতে কোনো ধরনের হ্যারাসমেন্ট করা নহয়, তাক টর্চার করা নহয়, সেটু অর্ডার দিয়া হয়েছে থানাত, স্ট্রিক্টলি অর্ডার করা হয়েছে যে তাক কার গাত হাত উঠাব নালাগে, তাক ইন্টারোগেট করব নালাগে, 5 দিন তাক ভালকে রাখি উলিয়াই পঠিয়ে দিব লাগে। যে কিন্তু কেনে পর্যায়ে আরক্ষী বিষয়ে জড়িত আছে বলে আপনাদের সন্দেহ প্রকাশ করেছে? আরক্ষী বিষয়া আইপিএসে আছে আপনার? আইপিএস, আর এই আইপিএসের সঙ্গে এই দুই যুবতীর কি সম্পর্ক আছে যেন ভাবে সব গাড়িখন প্রথম লৈ গৈছিল এজন এপিএসর ঘরলে আমি জানা মতে, মানে কোনে ড্রাইভারে ড্রাইভার না গাড়ির মালিকে এজন এপিএসর ঘরলে লৈ গৈছিল, তারপর আইপিএস জনের কথা বাড়ি তেওঁৰ ঘৰত লৈ গৈছিল, তারপর লগত ছোৱালী দুজনী আছিল? নাই নাই, ছোৱালী দুজনী নাই, তারপর গাড়িখন গাড়ির মালিকৰ ঘৰ পাইছিল গৈ পেলাই। অর্থাৎ আইপিএস জনের ঘরের পৰা দুজনী যুবতী উঠিছিল বুলি আপোনালোকে সন্দেহ কৰে? আইপিএস নহয় না, এটা এক্সিডেন্টের পাছর কথা কই আছো, এক্সিডেন্টের পিছত কি হয়েছিল কৈছে? হয় আকো কো, যেতিয়া আপনার মানে চালকে মালিকক কৈছিল তেতিয়া গাড়িখন এজন এপিএসর ঘরলে লৈ যোৱা হৈছিল, তারপর এজন আইপিএসর ঘরলে গাড়িখন লৈ যোৱা হৈছিল, তাতে তেওঁলোকে প্ল্যান করে পেলায় গোটেই কেসটো প্ল্যান করে হেৰিখন মানে ইনোভাখন আপনার হেৰি ঘর লৈ গৈছিল, গাড়ি মালিকৰ ঘরলে লৈ গৈছিল, আর তারপর এওঁক পঠাই দিছিল, ড্রাইভারজনক পঠাই দিছিল। আমি আরক্ষী আয়ুক্তর আজি কথা পাতিছিল এই প্রসঙ্গত, আরক্ষী আয়ুক্ত কি কথা কৈছিল আমি দর্শকক দেখাই লব বিচাৰিছো। আমি কন্টিনিউয়াস লাগি আছো এই কেসটোর লগত, আমি কেতিয়াও কোনো কথা ঢিলাই দিয়া নাই। এটা গাড়িখন যদি আমি উলিয়াব পাৰিছো, ড্রাইভারজন ধরিব পাৰিছো, তেতিয়ালে বাকি কামখিনি নকৰাৰ কোনো কথাই নাই। মই মাজতে খুব ব্যস্ত থাকার কারণে মই কন্টিনিউয়াস সুপারভাইজ কৰিব পৰা নাই,
কিন্তু মিডিয়াত যেহেতু কথাটো ওলোৱাৰ লগে লগে মই আজি OC আৰু তদন্তকাৰী বিষয়া দুইজনৰ লগত কথা পাতিছোঁ, DCP ষ্টৰ লগত কথা পাতিছোঁ, কৈছে যে যিজন ড্ৰাইভাৰক ধৰা হৈছিলে তেওঁ তেনেকুৱা কোনো কথা বক্তব্য দিয়া নাই, তেওঁ এইটোৱে কৈছে যে যুৱতী দুগৰাকী পিছফালে আছিলে। আৰু তাৰ বাহিৰে অকল আমাৰেই কথা নহয়, আমি এজন মেজিষ্ট্ৰেট মাতি নি চিনটো ৰিক্ৰিয়েট কৰিছোঁ, আপোনালোকে দেখিছে মিডিয়াতো দেখিছে, মেজিষ্ট্ৰেটজনেও তেখেতক সুধিছে কিবা আছে নেকি তাত, গতিকে তেনেকুৱা কথা এতিয়া আমাৰ ওচৰত একো পোৱা নাই বা আমি কোনো প্ৰমাণ পোৱা নাই। কেতিয়াবা এনেকুৱা হয় যে আৰক্ষীৰ ওচৰলৈ নহা খবৰ এটাও কাৰোবাৰ তাত যাব পাৰে, গতিকে মই অনুৰোধ কৰিম যদি তেওঁলোকে গম পাইছে যে কোনোবা আৰক্ষী বিষয়া তেখেতৰ নামেই হওক বা তেখেতৰ পদবীয়েই হওক আমাক জনালে হ'ল। তেওঁলোকৰ পৰিয়ালৰ লোকে কি অভিযোগ আছে থানাত জনালে বেছি ভাল হ'ব, তেতিয়া সেইটো ক্ৰছ চেক কৰি ল'লে ভাল হ'ব। আৰু ড্ৰাইভাৰজনে যিকেইটা কথা কৈছে কিছুমান কথা প্ৰমাণ পোৱা গৈছে, কিছুমান আমি নিজেও কিছু বিশ্বাস কৰিব পৰা নাই, গতিকে এতিয়া আমি কি কৰিম পৰৱৰ্তী পৰ্যায়ত, আমি যি আই উইটনেছ আছে বা বাকী যি আমাৰ চাইণ্টিফিক ইনভেষ্টিগেশ্যন থাকিব, আমি মোবাইল হেৰিৰ পৰাই হওক বা জ্বৰ পৰাই হওক, তাৰ লগত আমি কৰবৰেট কৰিম এতিয়া এই গোটেই কথাখিনি, আৰু তাত যদি কিবা আছে আমাৰতো নধৰা কোনো কথাই নাই, ডেফিনেটলি ধৰিম। আৰক্ষী আয়ুক্ত হীৰেণ নাথৰ বক্তব্য, ৰাজীৱ দত্ত যে আৰক্ষীয়ে কৈছে গোটেই চিনটো মেজিষ্ট্ৰেটৰ উপস্থিতিত ড্ৰাইভাৰক লৈ গৈ ঘটনাস্থলীত ৰিকনষ্ট্ৰাক্ট কৰাইছিল, কি ধৰণে কৰাইছিল, এই ৰিকনষ্ট্ৰাক্ট কৰি থকা অৱস্থাত যিটো ভাষ্য আৰু ড্ৰাইভাৰজনে দিলে সেই ভাষ্যৰ ভিতৰতে ৰিকনষ্ট্ৰাক্ট কৰা হ'ল, তাত আই উইটনেছকো লৈ যোৱাটো প্ৰয়োজন নাছিল নেকি, যে আই উইটনেছক নিয়া হৈছিল নেকি? আকৌ একদম মানে খুব মানে যদি আমি এটা কিবা এটা চিন এটা যদি ৰিক্ৰিয়েশ্যন কৰি আছোঁ, ৰিক্ৰিয়েট কৰি আছোঁ, আমি আই উইটনেছক নিবই লাগিব। আই উইটনেছক নিদিয়া নিনিয়াকে আমি কি কৰিছোঁ, ড্ৰাইভাৰজনে যি কথা কৈছে সেইখিনি বিশ্বাসযোগ্য হয়নে নহয়, ড্ৰাইভাৰজনৰ সমানে আই উইটনেছখিনিওতো ক'ব পাৰিব কথাখিনি কি হৈছিলে কি হোৱা নাই। বিনা আই উইটনেছ তাতে নথকাকৈ তেওঁলোকক তাতে নমতাকৈ প্ৰথম কথা হ'ল তেওঁলোকক আই উইটনেছ হিচাপে ধৰাই নাই, যদি ধৰিলে হয় তেওঁলোকৰ পৰা ষ্টেটমেণ্টটো ল'লে হয় কমচে কম। এতিয়ালৈকে আই উইটনেছৰ ষ্টেটমেণ্ট লোৱা নাই নেকি? নাই লোৱা, এতিয়ালৈকে ৰিটেন ষ্টেটমেণ্ট লোৱা নাই। কমিশনাৰ ছাৰে ক'লে যে আমাক OC ওচৰত গৈ কমপ্লেইন কৰিবৰ কাৰণে যিখিনি আমি পাইছোঁ, নেক্সট ডে যেতিয়া মই FIR দিব গৈছিলোঁ তেতিয়া সেইজনৰ পৰা যিটো মই ব্যৱহাৰ পালোঁ তাৰপাছত তেওঁৰ ওচৰলৈ আৰু যোৱাৰ কোনো প্ৰশ্নই নাহে মোৰ তাত। আপুনি এই অনুষ্ঠানৰ জৰিয়তে আজি আৰক্ষী আয়ুক্তক নিশ্চয় আমি অৱগত কৰিম, মই কৈছোঁ দৰ্শকক আমি আৰক্ষীৰ ভূমিকা তেখেতে মোৰ আগত আই উইটনেছক প্ৰেচাৰাইজ কৰিছে, তহঁতি সেই সময়ত 12:30 বজাত কি কৰি আছিলি তাত বুজা নাই, মোক সুধিছে আপুনি কেনেকৈ গম পালে সেইখন গাড়ী যে ইন'ভাই হয়, মই লগত দুজন উইটনেছ লৈ গৈছো তেওঁলোকৰ কথাৰ ওপৰত ভিত্তি কৰি মই এইটো কথা কৈছো যে এইখন ইন'ভাই হয়। কোন থানাৰ ঘটনা? আপোনাৰ হেৰি হয় বশিষ্ঠ থানা তেতিয়া হয় আছে যে কালিও আপোনালোকৰ চেনেলৰ যোগেদি বা সব চেনেলৰ যোগেদি তেওঁলোকে এইটো জনাইছে, ফাৰ্ষ্ট টাইম কালি তেওঁলোক আহিছে অন মিডিয়া, আহি পেলাই কৈছে যে এজনী ছোৱালী ফ্ৰণ্টত বহি আছে, আজি পুলিচে সেইটো কথা মানে লুটিয়াই দিছে দুজনী ছোৱালী পাছফালে বহি আছে বুলি। একজেক্টলি, আৰক্ষী আয়ুক্ত ডাঙৰীয়া হীৰেণ নাথৰ প্ৰতি আমাৰ কোনো ভ্ৰান্ত ধাৰণা নাই, তেওঁ এজন সৎ আৰক্ষী বিষয়া বুলি পৰিগণিত। আমি অনুষ্ঠানৰ জৰিয়তে হীৰেণ নাথক আহ্বান জনাম, আৰক্ষী আয়ুক্ত আপোনাৰ OC-ৰ ওপৰত কোনোবাই প্ৰেচাৰ হৈছে নাই নাজানো, কিন্তু বাস্তৱ সত্যটো হ'ল আপোনাৰ আই উইটনেছৰ ষ্টেটমেণ্ট আজিলৈকে কিয় লোৱা নাই, কিয় আই উইটনেছৰ ষ্টেটমেণ্ট ৰিটেন ষ্টেটমেণ্ট আজিলৈকে লোৱা নাই, এইবোৰ কাৰণেতে আৰক্ষীৰ কাষৰ পৰা মানুহ পলাই নেকি? সাধাৰণতে এনেধৰণৰ দুৰ্ঘটনা সংঘটিত হ'লে আৰক্ষীৰ ওচৰত যাবলৈ মানুহে ভয় কৰে এইবোৰ কাৰণতে নেকি, যে উইটনেছে নিজে আহিলে নিজে দেখি পেলাই ক'লে কোনো স্বাৰ্থ নাই, উইটনেছ তেওঁলোকৰ পৰিয়ালৰ সদস্যও নহয়, কিন্তু সেই উইটনেছক ৰিটেন ষ্টেটমেণ্ট লোৱাৰ পৰিৱৰ্তে আপোনাৰ আৰক্ষী থানাৰ বিষয়াই ক'লে যে ৰাতি তহঁতি তাত কিয় আছিলি, সুৰামত্ব অৱস্থাত আছিল নেকি, এয়াহে আৰক্ষীৰ তদন্তৰ বিষয় নেকি? এই সমগ্ৰ বিষয়বস্তু মই বিতংভাৱে চৰ্চা কৰিম, কিন্তু এইখিনি ল'ম পুনৰ বাণিজ্যিক বিৰতি, মই আৰক্ষীক বহু প্ৰশ্ন কৰিবলগীয়া আছে। ভাল সম্পৰ্কটো কেনেধৰণৰ সম্পৰ্ক হ'ব পাৰে, নিজৰ ভণ্টি, নিজৰ খোলখালি, নিজৰ মাহীৰ ছোৱালী, নিজৰ জেঠাইৰ ছোৱালী, নে কিবা বেলেগ ধৰণৰ সম্পৰ্ক? এই প্ৰশ্ন এইবাবে আহিছে,
বা সেই যুবতী দুগৰাকী মালিকৰ কিবা সম্পৰ্কীয় হৈছিল নেকি? মালিকৰ যদি নিজা সম্পৰ্কীয় মানুহ হ'লহেঁতেন, যদি দুৰ্ঘটনাগ্ৰস্ত হ'লহেঁতেন, সেইদিনা ৰাতি যদি এজন মানুহৰ ভূপিন্দৰ সিঙৰ গাৰ পৰা গাড়ীখন গুচি গ'লহেঁতেন, গাড়ী চালকজনে নক'লেও সেই দুই যুৱতীয়ে নিশ্চয় ক'লেহেঁতেন, আৰু দুই যুৱতীয়ে যদিহে ক'লেহেঁতেন, লগে লগে ভদ্ৰ মানুহজনে এই বিষয়ে আৰক্ষীক অৱগত কৰিলেহেঁতেন, কিয়নো এই ঘটনাখনে যুৱতী দুগৰাকী কোনো দুখ নাছিল বুলি ক'ব পৰা গ'লহেঁতেন। কিন্তু এই কথাটো বাৰে বাৰে লুকুৱা হৈছে, এওঁলোকে সন্দেহ কৰিছে এজন আৰক্ষী বিষয়াৰ সৈতে এই দুই যুৱতীৰ সম্পৰ্ক আছে। এই দুই যুৱতীৰ সৈতে আৰক্ষী বিষয়াৰ বৈধ সম্পৰ্ক আছে নে অবৈধ সম্পৰ্ক আছিল? অবৈধ সম্পৰ্ক আছে বাবে কথাটো কেঁচুখানিতে সাপ ওলাব বুলি ভয়তে সমগ্ৰ ঘটনাটো ফালৰি কাটিবলৈ চেষ্টা কৰা হৈছে নেকি? ডক্টৰ নবনীল বৰা, কিভাবে? মই যিটো কথা পুনৰ দোহাৰোঁ যে ইমান ডাঙৰ সন্দেহ সৃষ্টি হৈছে, ইয়াত এটা মানে এখন ডিটেক্টিভ, এইটো কি কয়, নভেল পঢ়ি থকা উপন্যাসৰ নিচিনা এতিয়া কাহিনী হ'বলৈ ধৰিছে। সাধাৰণ কথা যে এজন হেৰিয়ে পলাতক অৱস্থাত 15 দিন আছিল, গাড়ীৰ মালিকেও 15 দিন গাড়ীখনৰ বিষয়ে জনোৱা নাছিল। তেওঁলোক দুজন স্বাভাৱিকতে গাড়ীৰ মালিকক ইয়াত আৰু বেছি সোধপোছ কৰাৰ প্ৰয়োজনৰ এটা স্থল নিশ্চয় আছে। মই চিনি নাপাওঁ গাড়ীৰ মালিক কোন, মই একোৱেই নাজানো, কিন্তু মই এইটো ক'ব পাৰোঁ যে ইয়াত ডেফিনেটলি হেৰি এটা আছিল। দ্বিতীয়তে কল লিষ্টখনৰ কথাটো মই বাৰে বাৰে জোৰ দি আছোঁ যে গাড়ীৰ মালিকৰ কল লিষ্ট, ড্ৰাইভাৰজনৰ কল লিষ্ট, তাত চাওক। তেতিয়া হ'ব কি, তাত কেইটামান যদি কমন নম্বৰ পায়, সেই নম্বৰটো যদি কোনোবা মহিলাৰ হয়, সেই মহিলাৰ তেতিয়া সেই সময়ত সেইকেইটা নম্বৰৰ টাৱাৰ লোকেশ্যনৰ পৰা গম পাব যে সেইকেইটা ক'ত আছিল। তেনেকৈ লজিকেলি, মই পুলিচ নহয়, মই ডিটেক্টিভ নহয়, কিন্তু লজিকেলি মই কথাখিনি কৈছোঁ, এনেকৈ কৰাৰ এটা স্থল আছে। পুলিচ এই বিভিন্ন কামত ব্যস্ত হৈ আছে কাৰণে কৰিব পৰা নাই, এইটো বৰ এক কিমান গ্ৰহণযোগ্য আমি চিন্তা কৰিবলগীয়া বিষয় হৈ পৰিছে। তাৰ এটা কথা যে অসম গুৱাহাটীত যিমান আৰক্ষী বিষয়া লাগে বা আৰক্ষীৰ লোক লাগে সিমানখিনি নাই। চৰকাৰৰো কিন্তু এইটো বিষয়ত দৃষ্টি আকৰ্ষণ কৰা হোৱাটো উচিত। অকল আৰক্ষী গুৱাহাটী আৰক্ষী প্ৰশাসনৰ ওপৰতে এৰি দিয়াতকৈ গুৱাহাটী আৰক্ষী প্ৰশাসনৰ ওপৰত অসম আৰক্ষীয়ে এই বিষয়ত, অসম আৰক্ষীৰ আৰক্ষী প্ৰধান মুকেশ সাহাই ডাঙৰীয়া, তেখেতকো মই অনুৰোধ জনাওঁ যে কি হৈছে ঘটনাটো, কাৰণ আৰক্ষীৰ ওপৰত বিশ্বাস নাইকিয়া হৈ পৰিছে যেন লাগিছে, এনেকুৱা এটা পৰিস্থিতি আহি পৰিছে। আৰক্ষীৰ ওপৰত এটা বিশ্বাস, আৰক্ষীৰ ওপৰত আস্থাটো ঘূৰাই অনাত এই কেছটো সোনকালে ইয়াৰ সমাধান হোৱাটো খুব প্ৰয়োজন হৈ পৰিছে। যিহেতু ইমানবোৰ সন্দেহ আৰু স্পষ্টভাৱে কৈছে পৰিয়ালৰ লোকে, কোনো লোক ঢাক নোহোৱাকৈ স্পষ্টভাৱে কিছুমান সন্দেহ প্ৰকাশ কৰিছে, কিছুমান স্পষ্ট ইয়াত উইটনেছ আছে, ইমানবোৰৰ পিছত ধৰিব নোৱাৰাটো কিন্তু আৰক্ষীৰ ব্যৰ্থতা বুলি ক'বলৈ এটা সুযোগ দিয়া হৈছে। সেই সুযোগটো সোনকালে নাইকিয়া কৰক, আমি বিচাৰিছোঁ যে দোষীক সোনকালে ধৰক। এইবিলাক যে আমি আলোচনা কৰিছোঁ আৰক্ষী বিষয়াৰ লগত এটা অবৈধ সম্পৰ্ক আছিল নেকি, এইবিলাকৰ পৰা আৰক্ষী বিভাগৰ যথেষ্ট লোকচান হৈছে। সোনকালে আপোনালোকে এইটো যদি কোনোবা আৰক্ষী বিষয়া আপোনালোকৰ আছে, গোটেই অসম আৰক্ষী এজন বিষয়াৰ কাৰণে কেতিয়াও বদনামী হ'ব নোৱাৰে, অসম আৰক্ষী বিভাগে সেইটো নিশ্চিত কৰা উচিত। যদি কোনোবা এজন বেয়া আৰক্ষী, IPS আছে, APS আছে, তেওঁলোকক ধৰি পেলাই আপোনালোকে উদঙাই দিয়ক, নহ'লে ভৱিষ্যতে এনেকুৱা এটা অৱস্থা আহিব য'ত বিভিন্ন প্ৰেছাৰ আহিব, হয়তো আদালতৰ প্ৰেছাৰ আহিব। মনত ৰখা উচিত যে নীতিশ কাটাৰাক হত্যা কৰি কিন্তু DP যাদৱৰ পলিটিকেল DP যাদৱৰ পুত্ৰই হত্যা কৰিছিল, আৰু DP যাদৱৰ পলিটিকেল কেৰিয়াৰ শেষ হৈ গৈছিল আৰু সকলো ধৰা পৰিছিল। সেইবিলাক কথা কিন্তু অসম আৰক্ষীয়ে মনত ৰখাটো উচিত। পায়ল গোস্বামী, যে এতিয়া আৰক্ষী আয়ুক্ত তাৎপৰ্যপূৰ্ণ কথা ক'লে যে যুৱতী দুগৰাকী গাড়ীৰ পিছফালে বহিছিল আৰু আপোনালোকে উইটনেছৰ কথা মতে কৈ আছে যুৱতী এগৰাকী আগত বহিছিল। পুলিচে কিয় ড্ৰাইভাৰ আৰু অ'নাৰৰ কথাই সঁচা বুলি ভাবিছে? আমি আজি 18-20 days হ'ল আমি খোলাকৈ আহিছোঁ, ফাইট কৰিছোঁ, আমি মিছাটো কোৱা নাই, আমাৰ কথা কিয় বিলিভ কৰা নাই? মোৰ পুলিচ এতিয়া এইটো শুনি এনেকুৱা লাগিছে যে লাইক নো ওৱান কেন বিলিভ পুলিচ। কিবা কালি যদি মোৰ কিবা হয়, মই পুলিচৰ ওচৰত যাবলৈ ভয় কৰিম। আই ৱান্ট জাষ্টিছ, আই জাষ্ট ৱান্ট টু চে ইন ফ্ৰণ্ট অফ এভৰি ওৱান, আই ৱান্ট জাষ্টিছ ফৰ মাই ব্ৰাদাৰ, আৰু প্লিজ পলিটিক্স এণ্ড এইটো ডাৰ্টি গেম প্লিজ নেখেলিব। এতিয়া আপোনালোকক আগতে আৰক্ষীয়ে কৈছিল নেকি যে ছোৱালীজনী আগত বহিছিল বুলি আগতে খবৰ আছিল নেকি আপোনালোকৰ? উইটনেছৰ বাহিৰে আৰু এজন আছে উইটনেছ যোনজন অহা নাই এতিয়ালৈকে ফ্ৰণ্টত, বাট আমাক কোৱা হৈছিলে যে উইটনেছ 4th number উইটনেছো সেইটোৱে কৈছিলে যে এজনী বেকত বহি আছিলে আৰু এজনী ফ্ৰণ্টত বহি আছিলে। আমি যেতিয়া থানাত গৈছিলোঁ তেতিয়া আমাক ACPA খবৰ কৰি দি মানে হেৰি মাতিছিলে যে আপোনাৰ হেৰি আমি ধৰিছোঁ। থানাত যাওঁতে তেওঁ চিধা সুধিছে ড্ৰাইভাৰজনক যে ছোৱালী দুজনী
চিনি পাওঁ, তেতিয়া তেওঁ কৈছে ছোৱালীজনী চিনি নাপাওঁ, কিন্তু কৈছে এজনী আগত বহিছে আৰু এজনী পাছফালে বুলি আপোনালোকৰ সন্মুখতে আমাৰ সন্মুখতে কৈছে। মই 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 সুধাত কৈছিলে, মই কৈছিলোঁ এইজনী আগত ভৰি উঠাই বহি আছিলে আৰু বেকত বেকৰ ছোৱালীজনী গুটকা খাই আছিলে ন, ই একদম একো নামাতিলে, তাৰ ফেচৰ পৰাই গম পাইছোঁ যে সেই সময়ত আৰক্ষী কোন বিষয়ে তাত উপস্থিত আছিল ভাৰপ্ৰাপ্ত বিষয়াৰ সন্মুখতে এওঁলোকৰ ওচৰত কৈছিল যে গাড়ীত আগৰ চিটত এগৰাকী বহিছিল, এগৰাকী পিছত বহিছিল, কিন্তু এতিয়া আৰক্ষী আয়ুক্তই কৈছে, আৰক্ষী আয়ুক্ত সেই তথ্য হয়তো থানাৰ ফালৰ পৰা দিয়া হৈছে যে দুই যুৱতী পিছফালে বহিছিল, সেই তথ্য কিয় এতিয়া বদলাই দিয়া হ'ল আমি বুজি পোৱা নাই। গতিকে আমি অনুৰোধ জনাম মহানগৰ আৰক্ষীক যে বিষয়টোক ছিৰিয়াছলি লওক, কোনোবা আৰক্ষী বিষয়াক বচাবলৈ গৈ এজন মানুহৰ হত্যাকাৰীক ধৰা নেপেলাবগৈ থাকিব বা কোন এই দুই যুৱতী সেই যুৱতীৰ কাহিনী নক'ব, সেই কাহিনীৰ সন্ধান নুলিয়াব, ইয়াতকৈ লজ্জাজনক কথা অসম আৰক্ষীৰ বাবে একো নহ'ব। আমি অনুষ্ঠানৰ দৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালকো আহ্বান জনাম যে সমগ্ৰ বিষয়টোত আপুনিও মন দিয়ক, আপুনি এটা কঠোৰ নিৰ্দেশনা দিয়ক যে মহানগৰীৰ মাজমজিয়াত ভূপেন্দ্ৰ সিং নামৰ এজন যুৱকক, এজন জনপ্ৰিয় যুৱকক অতি নৃশংসভাৱে হত্যা কৰা হ'ল, গাড়ীৰে খুন্দিয়াই লৈ গোৱা হ'ল, গাড়ীত দুগৰাকী যুৱতী আছিল, সেই গাড়ীৰ চালকক ধৰি লোৱা হ'ল, কোন দুই যুৱতী সেই যুৱতী উলিয়াব পৰা নাই, তেওঁ কৈছে লিপ দিছে ৰাতি উৰুকাৰ নিশা, সেইটো কোনেও বিশ্বাস কৰা নাই, তেওঁলোকে পৰিয়ালে বিভিন্ন তথ্য দিছে, আৰক্ষীক তেওঁলোকে সহযোগ কৰিবলৈ সাজু আছে। সোণোৱাল ডাঙৰীয়াক অনুৰোধ জনাম যে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা ল'বলৈ চেষ্টা চলায়। ৰাজীৱ দত্ত আৰু কিবা ক'ব আপুনি এই ক্ষেত্ৰত? মই কমিশনাৰ চাহাবক এটাই অনুৰোধ জনাম যে আই উইটনেছে যি কৈছে সেই হিচাপে গোটেইখিনি কথা তন্ন তন্নকেইটো শুদ্ধ প্ৰমাণিত হৈছে। অকল ছোৱালী দুজনীৰ ক্ষেত্ৰত কিয় সেই বস্তু ভুল হ'ব বুলি তেওঁ ভাবিছে বা পুলিচে ভাবিছে, যদি গোটেইখিনি বস্তু যদি শুদ্ধ যদি হৈছে সেইখিনিতো অলপমান বিশ্বাস গাড়ীখন বগা ৰঙৰ ইনোভা আছিলে, সন্মুখ আগত লৰা এজন আৰু লগত দুজনী যুৱতী আছিলে, সেইটো মানে প্ৰুফ হৈ গ'ল। যেতিয়া আপোনাৰ তন্ন তন্নকে অকল থাকি গ'ল কি এটা জাগাতে গৈ পেলাই কনফিউজনটো ক্ৰিয়েট কৰা হৈছে, সেইটো হ'ল যে ছোৱালী দুজনী দুগৰাকী পিছত আছিল নে আগত আছিল এক নম্বৰ, আৰু আমাৰ আই উইটনেছে কোৱা মতেৰে ছোৱালীজনীয়ে ড্ৰাইভাৰটো চলাই থকাৰ অৱস্থাত যেতিয়া ৰেচ দিছে ছোৱালীজনীয়ে চেইনডাল ঘূৰাই দিছে এনেকে টানি পেলাই, সেই বস্তুটোত মানিব খোজা নাই। সেই দুই যুৱতী দুগৰাকী পিছৰ ছিটত আগৰ ছিটত সেইটোত কনফিউজন কিহৰ কাৰণে, আৰু ষ্টেৰিংটো ঘূৰাইছে, এই গোটেইখিনি আই উইটনেছ যাব ৰেডি আছে, থানাত গৈছে, মিডিয়াৰ আগত আহিছে, সুবিধা দিয়ক, সুযোগ দিয়ক, আমি প্ৰত্যেকটা বস্তু আই উইটনেছৰ সন্মুখেৰে আমি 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 আপোনাক কথা দিছোঁ, অলপমান আমাৰো শুনক, অকল থানাৰ ভাৰপ্ৰাপ্ত বিষয়াৰ যদি অকল মই এইটো কোৱা নাই, আজি ধৰাত পৰিছে গাড়ীখন আপোনালোকৰ একটিভনেছৰ কাৰণে ধৰাত পৰিছে, কিন্তু এট দ্য ছেইম টাইম এইটো আধৰুৱা বস্তু হৈছে, আচল কাল্প্ৰিট যাৰ সাহসত এই ঘটনাখিনি ঘটিছে, ড্ৰাইভাৰজনেতো মাৰ্ডাৰাৰ নহয়, তেখেতক ইনষ্টিগেট কৰা হৈছে, তেখেতক সেনেকুৱা ধৰণৰ চিটুৱেশ্যনত লৈ যোৱা হৈছে, যোন আচল কাল্প্ৰিট হয় তেওঁলোকক ধৰিবলৈ আমাক মানে চাথ দিয়ক, আমি পাব্লিকে আমি এজ এ হোল যিমান আমাৰ পাৰোঁ আমি চাথ দি আছোঁ, আপুনি অকণমান বিশ্বাস কৰক, আমাকো মানি লওক কথাখিনি, মানে মানি লওক মানে কি ইনভেষ্টিগেট কৰক কমচে কম, আৰু নিউট্ৰেল অলপ মানুহ চেঞ্জ কৰি চাওক, যোন ইনভেষ্টিগেশ্যন অফিচাৰ আছে, মে বি আপুনি ডিফাৰেণ্ট তথ্য পাব। ঠিক, আমি অনুষ্ঠানৰ জৰিয়তে আৰক্ষী আয়ুক্তক অনুৰোধ জনাম যে পৰিয়ালৰ সদস্যক আপুনি পাৰিলে কাইলৈ এবাৰ মাতক, তেওঁলোকে উইটনেছ লৈ আপোনাৰ ওচৰত যাবলৈ সাজু আছে, বশিষ্ঠ থানালৈ নহয় আপোনাৰ ওচৰত যাবলৈ সাজু আছে। আপোনালোকে মানিছে, তেওঁলোকে কৈছিল যে এই গাড়ীখন এখন ভূপেন্দ্ৰ সিঙক এখন গাড়ীৰে খুন্দিয়াই থৈ হত্যা কৰি গৈছিল, সেই কথা আৰক্ষীয়ে ক'ত গম পাইছিল, উইটনেছৰ পৰা গম পাইছিল, ভূপেন্দ্ৰ সিঙক যিখন গাড়ীৰে খুন্দিয়াইছিল এই গাড়ীখন বগা আছিল, আৰক্ষীয়ে ক'ত গম পাইছিল, উইটনেছৰ পৰা পাইছিল, কোনো চি চি কেমেৰাৰ পৰা পোৱা নাছিল, আৰক্ষীয়ে গম পাইছিল যে গাড়ীখনৰ বাম্পাৰ ভাঙিছিল, গাড়ীখনৰ আগত AS01 নাম্বাৰ আছিল, গাড়ীখনত এগৰাকী ড্ৰাইভাৰ আৰু দুজনী ছোৱালী আছিল, সেই কথাও আৰক্ষীয়ে উইটনেছৰ পৰা পাইছিল, আৰু ড্ৰাইভাৰেও স্বীকাৰ কৰিছে দুজনী ছোৱালী আছিল, কিন্তু এজনী ছোৱালী আগত বহিছিল এজনী পিছত বহিছিল, সেইটো মানি ল'বলৈ কিয় টান পাইছে? ইয়াৰ দ্বাৰা আৰক্ষীৰ এটা চক্ৰই এই দুই যুৱতীক বচাবলৈ চেষ্টা কৰিছে নে কিয় বচাবলৈ চেষ্টা কৰিছে? এই দুই যুৱতীক ৰাজনৈতিকভাৱে প্ৰভাৱশালী নে কোনো শীৰ্ষ আৰক্ষী বিষয়াৰ সৈতে অতি ঘনিষ্ঠ সম্পৰ্ক থকা ব্যক্তি? কি কয় ৰাতুল গোস্বামী? আমাৰ সূত্ৰমতে আমি যিটো জানো, তেওঁৰ এই ছোৱালী দুজনী আপোনাৰ যিজন গাড়ীৰ মালিক প্ৰদীপ ডেকা, তেওঁৰ অতি ঘনিষ্ঠ,
আৰু শীৰ্ষ আৰক্ষী বিষয়া আৰু ঘনিষ্ঠ। সেইকাৰণে গোটেই বিষয়টো, গোটেই এক্সিডেণ্টটো আপোনাৰ গোটেই মাৰ্ডাৰটো প্লেন কৰি পেলাই এক্সিডেণ্ট কৰিবলৈ লৈ যোৱা হৈছে। এইটো পিয়'ৰলি প্লেনড মাৰ্ডাৰ, মানে এইটো হিট অফ দ্য মোমেণ্টত সেই সময়তে তেওঁলোকে এইটো প্লেন কৰি পেলাই তাক মাৰিছে। অৰ্থাৎ আপুনি ক'ব বিচাৰে যে ড্ৰাইভাৰে ভাষ্য দিছে যে তেওঁ কি ভেটাপাৰাত ন ভেটাপাৰাত খাই আছে, বাইকৰ ঘৰৰ পৰা খাই আহিছে। অঁ, কিন্তু আপোনালোকে ক'ব যে এইটো বাইকৰ ঘৰত সঁচা নে মিছা বুলি ভাবে? য'ৰ পৰা আহিছে সি য'ৰ পৰাই গৈছে, ছোৱালীকেইজনী তাৰ লগত তেতিয়াৰ পৰাই আছে। আইডাৰ সি বাইকৰ ঘৰত আছে নহয় সি মালিকৰ ঘৰৰ পৰা আহিছে। য'ৰ পৰা আহিছে ফ্ৰম দ্য মানে সি যেতিয়া মানে ঘৰৰ পৰা ওলাই আহিছে ছোৱালীকেইজনী তাৰ লগত তেতিয়াৰ পৰাই আছে। ছোৱালীকেইজনী কোনো ৰাস্তাত লিফ্ট দিয়া নাই, এইটো একদম মিছা কথা। সি যে বায়েকৰ ঘৰত সেইদিনা ভাত খাইছিল বা বায়েকৰ ঘৰত যে খাইছিল সেই বিষয়ে আৰক্ষী সোধপোছ কৰিছে নাই বা কোনো উইটনেছ পাইছে নেকি, জানে নেকি আপোনালোকে? আৰক্ষীয়ে বায়েকক আনিছিলে, বায়েকে কৈছে ভাত খাবলৈ সি গৈছিলে বুলি। কিন্তু বায়েকৰ ভাৰ্চন তাৰ ভাৰ্চনৰো কিছুমান কথাৰ অমিল আছে। বায়েকে কনফিডেন্টলি ক'ব পাৰে, কেতিয়াবা দুপৰীয়া কয় কেতিয়াবা ৰাতি কয়। বায়েকে নিজেই কনফিডেন্ট নহয় আৰু কথাবোৰ খুব উল্টা পুল্টাকে কৈ আছিলে যিমান মই চালো থ্ৰু মিডিয়া। প্ৰয়াত ভূপেন্দ্ৰ সিঙৰ ভণ্টি আমাৰ লগত আছে, পায়েল গোস্বামী। পায়েল গোস্বামী, অনুষ্ঠানৰ জৰিয়তে আপুনি কিবা আহ্বান জনাব নেকি? মোৰ সময় শেষ হ'বলৈ আহিছে, আপুনি কিবা আহ্বান জনাব বিচাৰিব নেকি? মই সেইটোৱে ক'ব বিচাৰোঁ যে ড্ৰাইভাৰক ধৰিলে, গাড়ী পালে, বাট দুজনী ছোৱালী ওলাবলৈ ইমান ইটছ নট এ টাফ জব, বহুত ইজি হয় পুলিচৰ কাৰণে। কিয় এনেকুৱা কৰিছে, কিয় ডিলে কৰিছে, কিয় নেগলেক্ট কৰিছে সেইটো মই নাজানো, বাট প্লিজ হেল্প কৰক, হেল্প কৰক আমাৰ। ৰাজীৱ দত্ত, আপুনি কি কয়? যুদ্ধখনৰ আধা যুদ্ধহে আমি জিকিছোঁ এতিয়ালৈকে, আৰু এই গোটেই যুদ্ধখনত মিডিয়া আৰু আমাৰ পাব্লিকৰ যোনখিনি ছাপৰ্ট আমি মানে আমাৰ পৰিয়ালবৰ্গে পাইছে সেইটোক আমি আৰু কোনো মানে কেতিয়াও মানে সেইটোক আমি হেৰি হ'ব নোৱাৰোঁ, সদায় কৃতজ্ঞ থাকিম। কিন্তু যুদ্ধখন আধাহে জিকিছোঁ যেতিয়ালৈকে যাৰ সাহসত এই ঘটনাটো ঘটিছে আমি পালোঁ। হয়, সেই ল'ৰাজনে আছিলে ড্ৰাইভিং ছিটত, সঁচা কথা 50% আমি হ'ল। যাৰ সাহসত তেওঁ সেই ঘটনাখিনি কৰিছিলে, সেইখিনি দুগৰাকী ছোৱালীক আমি পাবলৈ এতিয়া বাকী আছে। তো আমাৰ যুদ্ধখন তেতিয়াই শেষ হ'ব যেতিয়া সেই দুগৰাকী যুৱতীক আমাৰ পুলিচে ধৰি পেলাই উচিত ন্যায় মানে উচিত শাস্তি দিব। আমি কৈছোঁ যে ড্ৰাইভাৰৰ কল ৰেকৰ্ড ট্ৰেক কৰক, কাক কাক ফোন কৰিছিল, ওলাই পৰিব, ওলাই পৰিব। এই ছোৱালীজনীৰ কথা যদি জানিব বিচাৰিছে, কিয় ভালকৈ ড্ৰাইভাৰক সোধপোছ কৰক, আগৰ ছিটত বহিছিলে, উইটনেছক মাতি আনক। আটাইতকৈ ডাঙৰ ঘটনা উইটনেছক, প্ৰত্যক্ষদৰ্শী কিয় এই পৰ্যন্ত আৰক্ষীয়ে মতা নাই, সেইটো এটা প্ৰশ্নৰ বিষয়ে। আমি আশা কৰিম আৰক্ষী আয়ুক্তই 24 ঘণ্টাৰ ভিতৰত ব্যৱস্থা গ্ৰহণ কৰিব, আশা কৰিম মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এই বিষয়টোত দখল দিব। ইয়াকে কৈ সকলোকে ধন্যবাদ জনাই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ, শুভৰাত্ৰি।